নমস্কাৰ মই মিন্ময় ডেকাই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ বৰ্তমান আমি আহি উপস্থিত হৈছোঁহি কৈ আছোঁ ক'ত উপস্থিত হৈছোঁ লগত মোৰ লগত আছে এয়া মোৰ ভণ্টি ত্ৰিশা আমি কেনেকুৱা লাগিছে আহি তাই মোক ঘৰৰ পৰা একচুৱেলি পিক আপ কৰি লৈ আহিছে মই যিহেতু দেৰিলৈকে শুই থাকোঁ ত' আজি অকণমান সোনকালে উঠিব লগা হ'ল তাইৰ কাৰণে তাই ইয়াত আহি আছে তাই ফোন কৰিলে ৰাতিপুৱাই ইয়াত আহি থকাৰ কাৰণে মোক ফোন কৰিলে অকলে আহিছে তো তাই অকলে ভাল নালাগে তেনেকৈ আমাৰ ওচৰতে আছে বেছি নহয় দুই তিনি কিলোমিটাৰ ভিতৰত আছে তো তেনেকুৱা ভাল লাগিছে ইয়াত আহি মই বহুত দিনৰ মূৰত আহিলোঁ ওচৰত যদিও অহা নাযায় ইমান এটা হয়নে লাগিছে অঁ পৰিৱেশটো খুব সুন্দৰ ঠাণ্ডা মণ্ডা পৰিৱেশ একদম চাৰিওলাফালকৈ চাওক এইফালে চাওক কিমান ধুনীয়াটো মাজতে পুখুৰীটো আছে একচুৱেলি অঁ পুখুৰী ঠাণ্ডা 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 পতা হয় এক্সোৱেলি ভাল লাগে আৰু এনেকৈ আমি এতিয়া আগুৱাই যাম হয় নাই আমি দেখুৱাম দৰ্শকক আপোনালোক সকলোকে দেখুৱাম চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে এয়া হৈছে আমাৰ ওচৰতে থকা পিংগলেশ্বৰ অৰ্ধ নাৰীশ্বৰ দেৱালয় যিটো আমাৰ ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে আমাৰ কামৰূপ জিলাত অৱস্থিত বা এটা চাৰিআলিৰ নিচেই ওচৰতে আপোনালোকে আহিব পাৰে ইয়াত এইটো হৈছে এটা অতি পুৰণি শিৱ মন্দিৰ হয় আমাৰ পিংলেশ্বৰ ধনৰ দেৱালয়খন আৰু এয়া দেখিছে আপোনালোকে এয়া হনুমানক পূজা কৰি আছে মোৰ ভণ্টিজনীয়ে এতিয়া ইয়াত বিশেষকৈ হনুমানকো পূজা কৰা হয় আপোনালোকৰ মংগলৰ কাৰণে আহিব পাৰে ইয়াত এই দেৱালয়খনত বহুতো দূৰ দূৰণিৰ পৰা আমাৰ ভক্তপ্ৰাণ ৰাইজ আহে যদিও মোৰ এনেকুৱা লাগে যেন যিটো হিচাপত এই দেৱালয়খন প্ৰচাৰ আৰু প্ৰসাৰ হ'ব লাগিছিল সেইটো হিচাপত এতিয়ালৈকে হোৱা নাই মই নাজানো কিমানে এই দেৱালয়খনৰ ওপৰত ভিডিঅ' বনাইছে মই গুগল চাৰ্চ কৰিছিলোঁ গুগলত পাইছোঁ গুগলত বাৰু আছে ইয়াৰ বিষয়ে কিন্তু ইউটিউবত হয়তো বহুতেই ভিডিঅ' বনোৱা নাই মই এটাই অনুৰোধ কৰোঁ সকলোকে যেন এই ভিডিঅ'টো একদম শেষলৈকে চাই আৰু গম পাব এই ভিডিঅ'টোৰ যোগেদি কেনেকুৱা ইয়াৰ পৰিৱেশটো আহিব ইয়াত আহি ইয়াৰ ওপৰত ভিডিঅ' বনাওক আপোনালোকে চাওক এই দেৱালয়খনত পূজা অৰ্চনা কৰক আপোনালোকে আপোনালোকৰ মংগলৰ কাৰণে আৰু দেৱালয়খনৰ প্ৰচাৰ আৰু প্ৰসাৰত আপোনালোকে সহায় কৰক গোটেই অসমত যেন বিয়পি পৰে পিংগলেশ্বৰ অৰ্ধনা দৃশ্য দেৱালৰ বিষয়ে এতিয়া মই আপোনালোকক এটা বিশেষ বস্তু দেখুৱাম চাই থাকিব আপোনালোকে যেতিয়া আপোনালোকে ভিতৰত সোমাব একদম গেটৰ ফ্ৰণ্টতে এই বস্তুকেইটা আপোনালোকে লগ পাব আৰু সেইকেইটাৰ পৰা অকণমান সাৱধান থাকিব এইকাৰণে সাৱধান থাকিব সাৱধান থাকিব কেতিয়াবা কিছুমান শব্দ কওঁতে ভুল হৈ যায় কাৰণ তামোল বেছিকৈ আহাও তো সেইকাৰণে ভুল হৈ যায় তো এইকাৰণে সাৱধান থাকিব মই দেখুৱাই আছোঁ এ চাওক মই যে দেখাব খুজিছিলোঁ বস্তুকেইটা এইকেইটাই সেইকেইটা কেনেকুৱা কৰে ইহঁতে খুত মাৰি দিয়ে আপোনালোকক দেখুৱাবৰ কাৰণে তথাপিতো ভয় নকৰে দেখিছে মোক ভয় কৰিছে কাৰণ এইকাৰণে ভয় কৰিছে আকৌ কৈছো মই ৰেট পিন্ধি আহিছো তোৰ ৰেটটো দেঞ্জাৰ গমেই পাই হা তো তেনেকুৱা আৰু কথাবিলাক ইহঁতক মোক ভয় কৰে যিয়েই নহওক আৰু এইফালে মই আপোনালোক এটা বস্তু লিখিব এইফালে সাংস্কৃতিক মঞ্চ এখন আছে শ্ৰী শ্ৰী পৃংকলেশ্বৰ অৰ্ধনাৰীশ্বৰ দেৱালয় এইখন চাওক এইখন হৈছে সেইখন মঞ্চ ইয়াত সাংস্কৃতিক যেতিয়া ইয়াত পূজা বা তেনেকুৱা ৰাস মহোৎসৱ হয় তেতিয়া ইয়াত মানে সাংস্কৃতিক অনুষ্ঠান কিছুমান পাতে ইয়াত হয় ত' তাৰ কাৰণে ইয়াত মঞ্চখন এনেকৈ আছে মঞ্চখন স্থায়ীভাৱে মঞ্চখন পাতি দিছে তো তেনেকৈ আগতে সৰু থাকোঁতে বহুত আহিছিলোঁ ইয়াত আজি বহুত বছৰ হ'ল ইয়াত অহা নাছিলোঁ আহিলোঁ আজি তেনেকৈ গছ গছনি ভৰপূৰ সেয়া চাওক চেগুন গছ এইখিনি এইবিলাক চাৰিওফালে চেগুন চেগুনে আপৰি আছে একচুৱেলি তাৰ মাজত আছে আকৌ আম জাম আছে তেনেকুৱা চেচু ত' তেনেকুৱা ভাল লাগিছে দেই বহুত বেছি ভাল লাগিছে এয়া আপোনালোকে স্ক্ৰীণত দেখিছে এয়া আমাৰ পিংকলেশ্বৰ অৰ্ধনাৰীশ্বৰ দেৱালয়ৰ মূল মন্দিৰভাগ এইফালে এইফালে চাওক এইফালে চাওক কিমান ধুনীয়া সুন্দৰ অতি সুন্দৰ পৰিৱেশ ইয়াৰ এইফালে এইফালে সেৱা লৈ আছে কোনোবাই আহিছে দুজন এজন আহিছে বাৰু এইফালে চাওক সেইফালে আমাৰ মন্দিৰৰ যি পৰিচালনা সমিতি থাকে সেইফালে সেইটো থাকে ইয়াত তাৰপিছত এনেকৈ ওলাই যাব পাৰি বাহিৰত এইটো পুনৰ দেখাইছোঁ এইটো হৈছে মন্দিৰটো এয়া ওম ওম লিখাই আছে ওপৰত ফুল সেইডাল খুব সুন্দৰ বহুত বেছি ভাল লাগিছে অতি পৌৰাণিক এটা মন্দিৰ হয় এইটো হৈছে আমাৰ মন্দিৰৰ পুখুৰীটো ইয়াত বহুত ডাঙৰ ডাঙৰ মাছ আছে কাছ আছেনে নাই নাজানো দেখা নাই এতিয়ালৈকে বাট মাছ বহুত ডাঙৰ ডাঙৰ মাছবোৰ আছে ইয়াতে তো চাওক কিমান ধুনীয়া কিমান ধুনীয়া পৰিৱেশ খুব চাফা পানীটো একচুৱেলি কিন্তু আহিব পাৰে আপোনালোকে ইয়াত দূৰৰ পৰা দেখাইছোঁ মন্দিৰটো চাওক এইফালে আমি এতিয়া ওলাই যাম সেইফালে এতিয়া আমি ওলাই গৈ আছোঁ ইয়াৰ পৰা মন্দিৰৰ পৰা বেছি টাইম ইয়াত থাকিব নোৱাৰিলোঁ একচুৱেলি কিবা বেলেগ এটা কাম আছে তথাপিতো কেতিয়াবা ভালকৈ টাইম পালে আহিম ইয়াৰ ওপৰত ইয়াৰ সবিশেষ ইয়াৰ যি পৰিচালনা সমিতি আছে পৰিচালনা সমিতিৰ লগত কথা পাতিম কথা পাতি কেতিয়াবা ইয়াৰ বিষয়ে বিস্তৃতভাৱে জানিবৰ কাৰণে চেষ্টা কৰিম বা আপোনালোকক জনাবৰ কাৰণে চেষ্টা কৰিম ধন্যবাদ ভিডিঅ'টো ইমান টাইম আপোনালোকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ যদিহে আপোনালোকে এতিয়াও ভ্লগাৰ মিন্ম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো চাই ভাল পেলাই প্লিজ লাইক কৰিব তো আজিলৈ ভিডিঅ'টো মাজৰ পৰা বিদায় মাগিছোঁ পুনৰ এটা নতুন ভিডিঅ'টো আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই জয় আই অসম কিপ ৱাচিং ভ্লগাৰ মৃন্ম